Hey guys, welcome to my second channel, Mr.m Blocks. So, as you call us, এটা মানে কলেজখন আমাৰ বহুত ধুনীয়াকৈ ধুনীয়াকৈ সজাই আছে ফুলৰ বাগিচা লাগাইছে আৰু বহুত বহুত ভাল লাগিছে ভাই আপোনালোকক কিমান লাগিছে মানে কেনে লাগিছে আমাৰ কলেজখন ইমান যে সজাই আছে তামা ধুনীয়াকৈ সজাই আছে বাগিচা লাগিছে মানে নতুন একদম বঢ়িয়া এই দেখি মানে মই ইমান ধুনীয়াকৈ সজাই আছে এই কাৰণে আৰু এখন এটা ভিডিঅ' বনাই যাও সকলোৱে চাব এইটো কাৰণে মানে আজি ভাত বনাই ভিডিঅ'টো বনাবলৈ বাধ্য হৈছোঁ আৰু চাওঁ মই সকলোৱে দেখাম আজি ঠিক আছে মোক ভাল লাগিছে আপোনালোকক কেনে লাগিছে মোক এইটো কমেন্ট ছেকশ্যনত জনাব আৰু ভাইটি কিবা লৈ ক'বলৈ আছে নেকি ভিডিঅ'বিলাক মই শ্বুট কৰিছোঁ কেনেকুৱা হৈছে জনাব কমেণ্টত অঁ কমেণ্ট জনাব মিষ্টাৰ এম ব্লগছ ব্লগটো ছাবস্ক্ৰাইব কৰিব হয় নিউ ব্লগছ মানে মানে নিউ ভিডিঅ' নিউ চেনেল মানে মানে নতুন নতুন গম পায় কিবা ভুলটো ল'লে ক'ব আৰু মানে এইটো ব্লগ মানে